নমস্কাৰ বন্ধুসকল, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজি অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2022 চনৰ জুলাই মাহৰ 4 তাৰিখ আৰু অসমীয়া আহাৰ মাহৰ 19 তাৰিখ। আজি সোমবাৰ, শুক্লা পঞ্চমী তিথি আৰু মঘা নক্ষত্ৰ। আজি জন্ম হলে জাতক জাতিকাৰ সিংহ ৰাশি, ক্ষত্ৰিয় বৰ্ণ আৰু দেৱাৰীগণ হ'ব। আৰু যদি আজি আদ্যায়িত হয় তেতিয়া কান্তাযোগ হ'ব। আজি বিভিন্ন শুভকৰ্মৰ বাবেও দিনটো উন্নত। খাদ্যত আজি বেল আৰু ৰাতিলৈ নিমতিতা নিষিদ্ধ। প্ৰিয় বন্ধুসকল, ৰাশিফলসমূহ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। ইয়াৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক আৰু ভিডিঅ'টো চাই কমেণ্ট কৰিবলৈ নাপাহৰে যেন। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। শাৰীৰিক দুৰ্বলতাই মানসিকভাৱেও যাতে আপোনাক দুৰ্বল কৰিব নোৱাৰে তাৰ বাবে আপোনাক যত্নৰ প্ৰয়োজন। আজি অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদতো আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে। শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতাত দুৰ্বল নহ'বলৈ আত্মবিশ্বাস বঢ়োৱা আৱশ্যক। বাঞ্ছিত স্থান অক্ষত ৰাখিবৰ বাবে আপোনাৰ প্ৰচেষ্টা বৃদ্ধিৰ প্ৰয়োজন। প্ৰেমত সাময়িক বিচ্ছেদৰ দুখ থাকিলেও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। গৃহত বস্ত্ৰ অলংকাৰ আদি সামগ্ৰী ক্ৰয় কৰি গৃহ সুখত সুখী হ'ব, কিন্তু ইয়াত অপ্ৰয়োজনীয় ব্যয় নহ'বলৈ আপুনি লক্ষ্য ৰখা আৱশ্যক। সন্তানৰ উন্নতিৰ বাবে আপোনাৰ ব্যয় বাঢ়িলেও সুখো থাকিব। বিভিন্ন কৰ্মত ব্যস্ততাৰে আজি দিনটো আপুনি অতিক্ৰম কৰিব লগা হ'ব। আপোনাৰ আজি মটীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ বিষ ৰাশিলৈ। অকস্মাত কোনো প্ৰকাৰে আঘাত নাপাবলৈ আপুনি আজি অধিক মনোযোগী হ'ব লাগিব। আজি কোনো অপ্ৰত্যাশিত সংবাদতো আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। শিক্ষাৰ্থীয়ে শাৰীৰিক দুৰ্বলতাজনিত কাৰণত পৰিৱেশ অৱনমিত নহ'বলৈ যত্ন লওক। শ্ৰেষ্ঠ বন্ধুক দিয়া কোনো প্ৰকাৰ বিশ্বাস ৰক্ষাত আপোনাৰ অসমৰ্থতাত মনত সামান্য দুখ অনুভৱ হ'ব পাৰে। প্ৰেমত কোনো কাৰণত প্ৰিয়জনৰ ওপৰত আপোনাৰ অসন্তোষ থাকিলেও পৰিৱেশ আপোনাৰ সপক্ষেই থাকিব। আজি অৰ্থকষ্ট আপোনাৰ মনোকষ্টৰ কাৰণ হ'ব পাৰে। গৃহ পৰিৱেশত অৰ্থাগমত আপোনাৰ সন্তুষ্টি থাকিব, কিন্তু কোনো সমস্যা সমাধানৰ বাবে শ্ৰেষ্ঠ বন্ধুৰ ওচৰত আপুনি প্ৰতিশ্ৰুতিবদ্ধ হ'ব পাৰে। ভ্ৰমণত অহেতুক আপোনাৰ অৰ্থ ক্ষয় নহ'বলৈ লক্ষ্য ৰাখক। আপোনাৰ আজি সোণালী ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু মাখন ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। পৰিৱেশিক ৰোগৰ সামান্য অশান্তি অনুভৱ হ'লেও কৰ্মত আপোনাৰ সফলতা থাকিব। অকস্মাত কোনো শুভ সংবাদ লাভত আপোনাৰ বহুদিনীয়া আশা পূৰণৰ যোগো আছে। শিক্ষাত উন্নতি অব্যাহত ৰখাৰ লগতে ক্ৰীড়া আৰু বাদ্য আদিৰ ক্ষেত্ৰতো আপুনি আজি সুখ্যাতি অৰ্জন কৰিব পাৰিব। মাথো আপুনি সামান্য সচেষ্ট হ'ব লাগিব। প্ৰেমৰ পৰিৱেশ উন্নত। প্ৰিয়জনৰ সংগত সুখী হোৱাৰ লগতে প্ৰিয় ব্যক্তিৰ আত্মীয়ৰ পৰাও প্ৰীতি সন্মান লাভত আপোনাৰ আনন্দ থাকিব। গৃহত কোনো অপ্ৰত্যাশিত উৎসৰ পৰা আকস্মিক ধন প্ৰাপ্তিত আপুনি সুখী হ'ব পাৰিব। নতুন আৰ্থিক আঁচনিৰ সফলতায়ো আপোনাক উৎসাহিত কৰিব। দিনটো উন্নত। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। দৈহিক দুৰ্বলতাৰ লগতে ভ্ৰমণ সংক্ৰান্ত কাৰণতো আপোনাৰ আজি কৰ্ম পৰিৱৰ্তনৰ যোগ আছে, কিন্তু যান বাহনত ভ্ৰমণৰ সময়তো আপুনি স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগী হ'ব লাগিব। শিক্ষাৰ্থীয়েও শাৰীৰিক দুৰ্বলতা প্ৰচেষ্টাৰ বাটত যাতে বাধা নহয় তাৰ প্ৰতি যত্ন লওক। নিবনুৱাৰ ভ্ৰমণ কষ্টকৰ হ'লেও সফলতাত সুখ থাকিব। প্ৰেমত সাময়িক বিচ্ছেদৰ দুখ থাকিলেও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিব। প্ৰিয়জনৰ পৰা শুভ সংবাদ লাভতো আপোনাৰ আনন্দ থাকিব।
গৃহ পৰিৱেশত আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিৰ বিশ্বাস ভংগ আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। বিভিন্ন সমস্যা সমাধানত আজি আপোনাৰ ব্যয় বাঢ়িব। সন্মানৰ প্ৰশ্ন থকা কোনো অপ্ৰীতিকৰ পৰিৱেশত প্ৰৱেশ নহ'বলৈ সাৱধানতা লওক। আপোনাৰ আজি গেৰুৱা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ সিংহ ৰাশিলৈ। সফলতাৰ বাবে বিভিন্ন ব্যক্তিগত সমস্যা আপুনি অতিক্ৰম কৰিব লগা হ'ব পাৰে। কৰ্মৰ পৰিৱেশত থকা একাধিক দায়িত্বও আজি আপোনাৰ চিন্তাৰ কাৰণ হোৱাৰ আশংকা আছে। অৱশ্যে সহকৰ্মী বন্ধুৰ সহযোগিতাই সকলো ক্ষেত্ৰতে আপোনাক উপকৃত কৰিব। শিক্ষাৰ্থীয়ে অসতৰ্কতাৰ ফলত কোনো মূল্যৱান সামগ্ৰী নষ্ট নহ'বলৈ লক্ষ্য ৰখা আৱশ্যক। আজি নিবনুৱাৰ অৰ্থপ্ৰাপ্তিৰ যোগ আছে। প্ৰেমত গতিশীলতা অব্যাহত থাকিব। প্ৰিয় ব্যক্তিৰ সংগত কোনো মাংগলিক কৰ্মত অংশগ্ৰহণ কৰিও আপুনি আনন্দিত হ'ব পাৰিব। দিনটো অতি উন্নত। গৃহত অধিক অৰ্থ ব্যয় কৰি কোনো সামগ্ৰী ক্ৰয় কৰি আপুনি গৃহসুখত সুখী হ'ব। কোনো বিশিষ্ট ব্যক্তিৰ আগমনতো গৃহসুখ বাঢ়িব। কিন্তু ব্যৱসায়ত আজি আপুনি চোৰ আদি অসৎ ব্যক্তিৰ পৰা অধিক সাৱধানতা লোৱা আৱশ্যক। আপোনাৰ আজি বগা ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু সোণালী ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কন্যা ৰাশিলৈ। স্বাস্থ্যৰ প্ৰতি আপুনি অধিক মনোযোগী হ'ব লাগিব, সামান্য হ'লেও যাতে কোনো প্ৰকাৰ আঘাত নাপায়। আজি কোনো অপ্ৰত্যাশিত সংবাদতো আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। শিক্ষাত আপোনাৰ সফলতা অব্যাহত থাকিব যদিও আজি অসৎ বন্ধুৰ সংগত যিকোনো প্ৰকাৰ ক্ষতি নহ'বলৈও আপুনি সাৱধানতা ল'ব লাগিব। প্ৰেমত কোনো কাৰণত আপোনাৰ ওপৰত আজি স্বজনৰ চাপ বাঢ়িব পাৰে, হ'লেও পৰিৱেশত গতিশীলতা অব্যাহত ৰাখিব পাৰিব। গৃহ পৰিৱেশত প্ৰত্যাশিতভাৱে কোনো উৎসৰ পৰা অৰ্থাগমত আপোনাৰ সন্তুষ্টি থাকিব। কোনো অসৎ ব্যক্তিৰ প্ৰলোভনত আপুনি আৰ্থিক ক্ষতিৰ সন্মুখীন নহ'বলৈ সাৱধানতা লোৱা আৱশ্যক। আপোনাৰ আজি আকাশী নীলা ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাশিলৈ। কৰ্মৰ পৰিৱেশ উন্নত, সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ অক্ষত থাকিব। কোনো শুভ সংবাদতো আজি আপোনাৰ আশা পূৰণৰ যোগ আছে। আজি আপোনাৰ মানসিক পৰিশ্ৰম বাঢ়িব। শিক্ষাৰ্থীয়ে কমোন্নতি অব্যাহত ৰখাৰ লগতে আজি চিত্ৰ আৰু সাহিত্য সংস্কৃতি আদিতো সুনাম অৰ্জনৰ যোগ আছে। নিবনুৱাই কৰ্ম সংক্ৰান্ত শুভ সংবাদ লাভ কৰিব। প্ৰেমত প্ৰিয়জনৰ কোনো আচৰণত আপুনি শ্ৰেষ্ঠত্বৰ আৱিষ্কাৰ কৰি আনন্দিত হ'ব পাৰিব, যদিও আপোনাৰ মনত সাময়িক বিচ্ছেদৰ সামান্য দুখ থাকিব। গৃহত ধৰ্মীয় কৰ্মত আপোনাৰ ব্যয় বাঢ়িব। প্ৰৱাসী আত্মীয়ৰ পৰা পোৱা সংবাদে আপোনাৰ অৰ্থচিন্তাও বঢ়াব পাৰে, কিন্তু নতুন কোনো সংযোগে আপোনাক আৰ্থিক উন্নতিৰ আশা দিব। আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বিশেষ ৰাশিলৈ। শাৰীৰিক কমোন্নতিয়ে আপোনাৰ মনোবল বঢ়ালেও অকস্মাত যাতে কোনো প্ৰকাৰ আঘাত নাপায় তাৰ প্ৰতি আপুনি সাৱধানতা ল'ব লাগিব। ভ্ৰমণ সংক্ৰান্ত কাৰণতো আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। শিক্ষাত আপোনাৰ সফলতা আৰু ক্ৰমোন্নতি অব্যাহত থাকিব। প্ৰতিভা বিকাশৰ নতুন কোনো সংযোগেও আপোনাক উৎসাহিত কৰিব। প্ৰেমত আনন্দ অব্যাহত থাকিব। আজি কোনো প্ৰতিষ্ঠিত ব্যক্তিৰ লগতো আপোনাৰ পৰিচয় হোৱাৰ যোগ আছে। গৃহত কোনো ধৰ্মীয় কৰ্ম আয়োজনৰ যোগ। বাহন বা বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি আপুনি গৃহসুখ বৃদ্ধি কৰাৰ লগতে আৰ্থিকভাৱেও আপুনি লাভৱান হ'ব। এটা ভাল দিন পাব। আপোনাৰ আজি মাখন ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনু ৰাশিলৈ। সফলতাৰ বাবে বিভিন্ন ব্যক্তিগত সমস্যা আপুনি অতিক্ৰম কৰিব লগা হ'ব পাৰে। পৰিৱেশত আপোনাৰ মানসিক পৰিশ্ৰম বাঢ়িব। আজি কোনো অপ্ৰত্যাশিত সংবাদতো আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে। শিক্ষাৰ্থীয়েও কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতাত মানসিকভাৱে দুৰ্বল নহ'বলৈ যত্ন লওক। অৱশ্যে পৰিৱেশত আপোনাৰ স্থান আৰু মান অক্ষত থাকিব। প্ৰিয়জনৰ পৰা পোৱা কোনো সংবাদে আপোনাৰ উদ্বেগ বঢ়াব পাৰে, কিন্তু প্ৰিয় ব্যক্তিৰ সংগত আপোনাৰ সুখো থাকিব। গৃহ পৰিৱেশত কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় প্ৰাপ্তিত আপোনাৰ সন্তুষ্টি থাকিব। অনিচ্ছা স্বত্বেও আত্মীয়ৰ পুণ্য কৰ্মত আপুনি অংশগ্ৰহণ কৰিব লগা হ'ব পাৰে। কোনো ব্যক্তিৰ স্বাস্থ্যই আপোনাক চিন্তাত ৰখাৰ আশংকা আছে। আপোনাৰ আজি
কলা রং আর সাত সংখ্যা অধিক শুভ থাকিব, আর বগা রং আর দুই সংখ্যা অধিক অশুভ হব। এবার আহো মকর রাশিলে। কর্মর পরিবেশ আপনার নিয়ন্ত্রণত রাখিব পাৰিব। আপনার কর্মর বাবে পরিবেশত আজি সুনামও বাড়ব, কিন্তু অকস্মাৎ সামান্য হলেও কোনো প্রকার আঘাত না পাবলে আপনি সাবধানতাও লব লাগিব। দিনটো আজি আপনার মধ্যম পর্যায়ের হব। শিক্ষার্থীয়ে যিকোনো কারণতে ঘনিষ্ঠ বন্ধুর লগত বাদ বিবাদ আদি নহবলে যত্ন লোক, ইয়াত আপনার শুভাকাঙ্ক্ষী বন্ধু হ্রাসর আশঙ্কা থাকিব। প্রেমত প্রিয় ব্যক্তির সঙ্গপ্রাপ্তি হলেও পরিবেশ গতানুগতিক, যদিও প্রিয়জনের কোনো আচরণে আপনার অহেতুক দুশ্চিন্তাগ্রস্ত করব পাৰে। গৃহ পরিবেশত বিভিন্ন সমস্যা সমাধানত আপনার আজি ব্যয় বাড়ব। কোনো অসৎ ব্যক্তিক আর্থিক সহযোগিতা প্রদান করে নিজের আর্থিক অবস্থা নিম্নগামী নহবলে লক্ষ্য রাখব। আপনার আজি কলা রং আর সাত সংখ্যা অধিক শুভ থাকিব, আর বগা রং আর দুই সংখ্যা অধিক অশুভ হব। এবার আহো কুম্ভ রাশিলে। কর্মর পরিবেশ আপনার নিয়ন্ত্রণত থাকলেও অকস্মাৎ কোনো প্রকারে আপনি শারীরিকভাবে আঘাতপ্রাপ্ত হয়ে যাতে অর্থ নষ্টর লগতে কর্ম নষ্ট নহয় তার বাবে আপনার যত্নর প্রয়োজন। শিক্ষার্থীর উন্নতি অব্যাহত থাকিব, প্রতিভা বিকাশের নতুন সংযোগও আজি আপনার উৎসাহ যোগাব, কিন্তু আজি অর্থ কষ্টই আপনার আমনি করব পাৰে। প্রিয়জনের সঙ্গত আপনি সুখী হওয়ার লগতে বাঞ্ছিত স্থান প্রাপ্তিটো আনন্দিত হব পাৰিব। আত্মীয় সহযোগতো আপনার উৎসাহ থাকিব, কিন্তু স্বাস্থ্যের প্রতি আপনার মনোযোগের আবশ্যক। গৃহ পরিবেশত বাহন বস্ত্র অলংকার আদি ক্রয় করে আপনি আশা পূরণ করব পাৰিব। কোনো সমস্যা সমাধানত শ্রেষ্ঠ বন্ধুর লগত মত পার্থক্য নহবলৈ লক্ষ্য রাখব। আপনার আজি মাখন রং আর দুই সংখ্যা অধিক শুভ থাকিব, আর কলা রং আর সাত সংখ্যা অধিক অশুভ হব। শেষত আহো মীন রাশিলে। শারীরিক ক্রমোন্নতিত আপনি উৎসাহ বোধ করলেও অকস্মাৎ কোনো প্রকার আঘাতে যাতে আপনার কর্ম নষ্ট নকরে তার প্রতি সাবধানতা লোক। ভ্রমণ সংক্রান্ত কারণতো আপনার আজি কর্ম পরিবর্তনের যোগ আছে, কিন্তু কর্মর পরিবেশ আপনার সপক্ষে থাকিব। শিক্ষার সকলো দিকতে সফলতা অব্যাহত রাখার লগতে নৃত্য গীত আদির ক্ষেত্রতো আজি আপনি সুনাম অর্জনের সুযোগ লাভ করব। নিবনার অর্থপ্রাপ্তির যোগ আছে। প্রেমত আপনার সকল শুভভাব অটুট থাকিব, যদিও নতুন কোনো সমস্যায় আপনার দুশ্চিন্তাগ্রস্ত করার আশঙ্কা দেখা যায়। আজি আত্মীয় সহযোগত আপনি কোনো ক্ষেত্রত উপকৃত হব। গৃহ পরিবেশত অধিক অর্থ ব্যয় করে কোনো সামগ্রী ক্রয় করে আপনি গৃহসুখ বাড়াব পাৰিব। বিভিন্ন সময়ত আজি আপনার অর্থ কষ্টয় আমনি করার আশঙ্কা আছে। আজি আপনি যিকোনো পরিবেশতে জুইৰ পৰাও অধিক সাবধানতা লব লাগিব। আপনার আজি বগা রং আর দুই সংখ্যা অধিক শুভ থাকিব, আর কলা রং আর ন সংখ্যা অধিক অশুভ হব। শেষত নবগ্রহ অ্যাস্ট্রোলজিক্যাল সেন্টারের তরফের পর আমি আপনার অনুরোধ করো যে আমার চ্যানেলটো সাবস্ক্রাইব করে লোক আর নোটিফিকেশন বেলটো অন করে অল বুটামটো সিলেক্ট করে রাখব। তেতিয়া আমার প্রতিদিনের ভিডিও সমূহ আপনার সহজতে আর সর্বপ্রথমে উপলব্ধ হব। ইয়ার লগতে আজির ভিডিওটো আপনার আত্মীয় স্বজন আর বন্ধু বান্ধবর মাজত শেয়ার করে তেওঁলোকৰ দিনটো সর্বাঙ্গ সুন্দর করে গড়ি উঠাত সহযোগ করবলৈ আপনাক অনুরোধ জানালো। আর ভিডিওটো চাই লাইক আর কমেন্ট করবলৈ নাপাহৰিব। তেতিয়া ইয়ার পরবর্তী রাশিফল সমূহ ইয়াতকৈও অধিক উন্নত পর্যায় দিবলৈ আমি অনুপ্রাণিত হব পাৰিম। আপনার আজির দিনটো সুস্থির সুন্দর আর সর্বতোপ্রকারে মঙ্গলময় হওয়ার কামনা করলো। আজিলৈ 12টা রাশির দিন দশা সমূহৰ বিবরণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।